আজি মই উপস্থিত হৈছোঁ চেন্নাই পৰুৰ ৰামাচন্দ্ৰ প্ৰাইভেট হস্পিটেলত। মই ইয়াত ট্ৰিটমেণ্ট কৰিব আহিছোঁ মোৰ মিছেজত। মই নিজৰ চেহেৰাটো মই আপোনালোকক দেখুৱাব নোৱাৰোঁ, কাৰণ মই আই এম চ' ছেড, মই বহুত দুখিত আছোঁ, মনটো বেজাৰ হৈ আছে, গতিকে মই চেহেৰাটো দেখুৱা নাই। মই জাষ্ট ভিডিঅ' কৰি আপোনালোকক দেখুৱাইছোঁ এইকাৰণে যে এইখন ইমান ডাঙৰ এখন হস্পিটেল য'ত আপুনি যিকোনো বেমাৰৰ চিকিৎসা কৰা হয় আৰু যিকোনো বেমাৰীয়ে ইয়াত সুফলহে পাব। তো গতিকে আমি ভাল ফল পাইছোঁ। গোটেই অসমত বিভিন্ন হস্পিটেলত দৌৰি একো ফল পোৱা নাছিলোঁ, যিটো আমি চেন্নাইত গৈ সেয়া সুফল পাই আহিছোঁ। গতিকে আপোনালোকক যদি কাৰোবাৰ কোনো তেনেকৈ ডাঙৰ টান বেমাৰ হয় তো তেতিয়াহ'লে ডাইৰেক্ট আপোনালোকে চেন্নাই পৰুৰ প্ৰাইভেট হস্পিটেল ৰামাচন্দ্ৰ হস্পিটেলত গুচি যাব। ইয়াত তাৰ গোটেই চৌদিশ মই অকণ অকণ কৰি দেখুৱাই দিছোঁ। চাৰিওপিনে ফুলনি বাগিচা, বিভিন্ন সুবিধা আছে। এয়া হৈছে মেইন গেট, এয়া মেইন গেট। তো ইয়াত ৰুমৰ ব্যৱস্থা আছে, কিন্তু সকলো ভাড়া, কাৰণ যিহেতু এইটো প্ৰাইভেট হয়। তো ইয়াত এইখন হৈছে গেট, ওচৰতে ইয়াত অভাৰব্ৰিজ হৈ আছে মেট্ৰ' ট্ৰেইনৰ, তাৰ লগতে লাগি আছে চেন্নাই ৰামাচন্দ্ৰ হস্পিটেল, যিখন হস্পিটেল মই আপোনালোকক দেখুৱাইছোঁ। আৰু ইয়াত ভিৰ চাব পাৰে, ইমান ভিৰ, গাড়ী ঘূৰা ইমান বহুত বেছি, আমাৰ অসমতকৈ বহুত গুণে বেছি ভিৰ হয়। তো মই এই ৰাস্তাখন পাৰ হ'বলৈ মিনিমাম এঘণ্টা সময় লাগিছে মোক, পূবৰ পৰা পশ্চিমৰ পৰা পূবলৈ যাওঁতে। মই এফালৰ পৰা দেখুৱাই যাম আৰু আপোনালোকে চালে গম পাই যাব এইখন কিমান হয়। এইখন হৈছে হস্পিটেলৰ পৰা কেণ্টিন অহা ওপৰেদি চালি লগোৱা, বহুত ডাঙৰ, বহুত দীঘল, মিনিমাম 400 ফুটমান হ'ব, ইমান দীঘল, যাতে পানীত নিভিজে মানুহে, তাৰ কাৰণে এই বনাই দিয়া হৈছে। চৌহদটোক চাওক কিমান চাফ চিকুণ, সদায় আপোনাৰ ৰাস্তাবোৰ আৰু এই চৌহদবোৰ চাফা কৰিবলৈ চাফাই মিনিমাম 7-8 জনমান মানুহ ৰাখিছে, তেওঁলোকে কেৱল ৰাস্তাটো ঝাৰু মৰাৰ কাৰণে। এয়া কেণ্টিন, হস্পিটেল কেণ্টিন, ইয়াৰ ভিতৰৰ অংশও মই দেখুৱাই দিম। এইখন হৈছে মানুহ থকা ৰুম, এইখন বিল্ডিঙত মানুহ থাকে। এখন ৰুমত 1400 টকা একদিনত, 24 আৱাৰ্ছ ভাড়া 1400 টকা। এয়া মই গৈ আছোঁ লেবলৈ, লেবলৈ যাওঁতে এখন বিল্ডিঙৰ পৰা আন এখন বিল্ডিং আপুনি অনুমান কৰিব পাৰে কিমান দীঘল, কিমান দীঘল। এয়া আৰ চি চি বনোৱা হৈছে, এখন তলেদি ৰাস্তা আছে, ৰাস্তাৰ ওপৰেদি এখন আৰ চি চি বনোৱা হৈছে, এখন বিল্ডিঙৰ পৰা আন এখন বিল্ডিঙৰ, কাৰণ আন বহুত দূৰত আছে সেয়া যিখন লেব। মিনিমাম 5-6 মিনিটমান লাগি যায় এই লেবলৈ যাওঁতে হস্পিটেলৰ পৰা। এয়া পামহি, এয়া লেবত মই সোমামহি। এইখনে হৈছে লেব, আমি সোমালোহি লেবত। এয়া লেবত এখন হৈছে সমাধিস্থল, যিজন ৰামাচন্দ্ৰ ইয়াৰ নাম, এইখন যিজন এই হস্পিটেলৰ সৌনাথ মৃত্যু হৈছে সমাধিস্থল। হস্পিটেলত চৌহদ একে বাউণ্ডেৰীতে বনোৱা হৈছে। ৰিচেপশ্যন প্ৰথম
মেইন গেট তাতে আহি কিছুমান সকল গাড়ী নামি আছে, কিছুমান গাড়ী উঠি আছে, সকলো প্ৰাইভেট গাড়ী সোমাব লাগিব। এয়া হৈছে হোটেলৰ ভিতৰৰ অংশ। হোটেলৰ ভিতৰত অনুমান প্ৰায় 3 বিঘামান হ'ব, ভিতৰে ভিতৰে, কেৱল ভিতৰে ভিতৰে 3 বিঘামান। এতিয়া অনুমান কৰক কিমান ডাঙৰ, আৰু মানুহবোৰ এই চালে গম আপোনালোকে অনুমান কৰিব পাৰে কিমান ডাঙৰ হ'ব পাৰে। আৰু চাৰিখন কাউণ্টাৰ, পইচা লোৱা কাউণ্টাৰ চাৰিখন, ইডলি খাই আছে 10 টকাৰ পিচ, ৰাতিপুৱা নাস্তা চাৰিখন, আৰু বাৰ দুপৰীয়া ভাত পায়, আকৌ ৰাতি ইডলি আছে। ভাত পেট নকৰে, কিয়নো আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ মানুহে ভাত বেছিকৈ খায়, তাৰ মানুহে ভাত কমকৈ খায়। এয়া হৈছে জিৰণি ঘৰ। মই 2 ৰাতি ৰুম পোৱা নাছিলোঁ বাহিৰত, হস্পিটেলৰ বাহিৰতো ৰুম ল'ব পাৰি, এতিয়া আপোনাৰ ৰিচাৰ্জ হয়। আৰু মই নোপোৱাৰ কাৰণে এইখিনিতে, ইয়াতে এইখন ঘৰতে 2 ৰাতি কটাব লগা হ'ল। মই লগতে পেচেণ্ট, ইয়াত CC কেমেৰা আছে, কোনো কাৰো বস্তু চুৰ নকৰে, বিভিন্ন লাইটৰ ব্যৱস্থা আছে, থকা খোৱাৰ শুব পৰা ব্যৱস্থা আছে। কেণ্টিন আৰু হস্পিটেলৰ মাজৰ অংশত এয়া বনাইছে। এইখন আমাৰ বিছনা, এয়া মোৰ পেচেণ্ট, বহাৰ ব্যৱস্থা আছে, ঠাণ্ডা পানীৰ ব্যৱস্থা। এয়া হস্পিটেলৰ ভিতৰত এক্সাৰচাইজ থেৰাপি, ফিজিঅ'থেৰাপি কৰাৰ সময়ৰ এয়া ফটো, কিয়নো ডক্টৰে সোনকালে ভাল হ'বলৈ ফিজিঅ'থেৰাপি কৰিব লাগে বুলি। আৰু ফিজিঅ'থেৰাপি কৰাৰ কাৰণে একদিনত আপোনাৰ 1200 টকা লয়, এবাৰ ফিজিঅ'থেৰাপি কৰিবলৈ 1200 টকা লয়। তো ফিজিঅ'থেৰাপি কৰাৰ সময়ৰ দৃশ্য এয়া, যেতিয়া চাৰ্জাৰী কৰাৰ 5-6 দিনমান পাছৰ এয়া দৃশ্য, 6-7 দিনমান পাছৰ দৃশ্য এয়া হয়। হোটেলত আমি এয়া মোৰ ভাইটি, তেখেতে আমাক বহুত সহায় কৰিছে, বহুত সহায় কৰিছে। এয়া মোৰ সৰু বোৱাৰীৰ দাদা, তেখেত চেন্নাইত কৰ্মৰত।